পতাকা বিহু বাকৰি পতাকা উত্তোলন কাৰ্যসূচী আৰম্ভ কৰিম। পতাকা উত্তোলনৰ বাবে আমি নিমন্ত্ৰণ অসমৰ জাতীয় উৎসৱ বিহুৰ এক সুকীয়া পৰম্পৰা বুলিয়ে নহয়, ঐতিহ্য আছে। বিশ্ব দৰবাৰত ইতিমধ্যে আমাৰ অসমৰ বিহুৱে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা লাভ কৰিছে। আৰু এই ক্ষেত্ৰত অসম ছাত্ৰ পৰিষদ বিহপুৰীয়া বিধান পৰিষদৰ উদ্যোগত আমাৰ খেৰাচখাত ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ ছাত্ৰ একতা সভাৰ সহযোগত আজি এই আমাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ বিহু বাকৰিত যি অভিনয় পদক্ষেপ গ্ৰহণ কৰা হৈছে, মই সৰ্বপ্ৰথমে উদ্যোক্তাসকললৈ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমাৰ এই খেৰাচখাত ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ বিহু বাকৰিৰ পৰা এটা বাৰ্তা যাওক যে অসমীয়া ডেকা গাভৰু আমাৰ যিসকল শিক্ষাৰ্থী ল'ৰা ছোৱালী সকলোৱেই যে খুব ৰঙৰ উৎসৱ বিহুক আদৰিবলৈ ইমান উৎসাহ উদ্দীপনাৰে ওলাই আহিছে, যে এই খবৰ আমাৰ কাৰণে অতি লক্ষণীয় খবৰ। আৰু এই খবৰটো অসমৰ জৰিয়তে ভাৰতবৰ্ষ তথা বিশ্বৰ দৰবাৰলৈ আগবাঢ়ি যাওক, বিশ্ব দৰবাৰত গোটেই বাৰ্তাটো বিয়পি পৰক। আজি আমি পোনপ্ৰথমে পতাকা উত্তোলন কাৰ্যসূচী সম্পন্ন কৰিলোঁ, তাৰপিছতে শ্বহীদ অৰ্পণ, তাৰপিছতে বৃক্ষৰোপণ কাৰ্যসূচী সম্পন্ন হ'ল। আৰু অসম ছাত্ৰ পৰিষদে বিভিন্ন সময়ত বিভিন্ন উন্নয়নমূলক কাম হাতত লৈ আহিছে। আৰু ঠিক সেইদৰে অসম ছাত্ৰ পৰিষদ বিহপুৰীয়া সমষ্টিৰ তৰফৰ পৰা আমিও বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ। আজি যিহেতু আমি সকলোৱে জানো, যেতিয়ালৈকে যিদিনাখনলৈকে বিহু গছৰ তলিত আছিল সেইদিনাখনলৈকে কোনো বিতৰ্কৰ সৃষ্টি হোৱা নাছিল। আৰু যিদিনাখনেই বিহু মঞ্চলৈ স্থান পালে আৰু সেইদিনাখনেই বিহু বিতৰ্কলৈ সৃষ্টি হ'ল, বিহু বিতৰ্ক হ'ল। আৰু সেয়েহে আমি আজি আপোনালোকে দেখিব পাৰিছে এটা সুন্দৰ পৰিৱেশ, এটা গছৰ তলত এটা সুন্দৰ পৰিৱেশ, এখন স্কুলৰ মাজত বিভিন্ন আমাৰ ছাত্ৰ ছাত্ৰী আহিছে, তথা অসম ছাত্ৰ পৰিষদৰ বিহপুৰীয়া সমষ্টি বিভিন্ন সংগ্ৰামী বন্ধুসকল, আগৰ জ্যেষ্ঠসকলো আহিছে। আৰু সকলোৱে একগোট হৈ আমি ভাবিলোঁ এখন বিহু বাকৰি এই বিহু মাৰোঁ। আৰু সেয়েহে আজি সকলোবোৰ ওলাই আহিছে আৰু সকলোকে আগন্তুক ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ। সকলো মংগল কামনাৰে সকলো কুশলে থাকক তাৰে কামনা কৰিছে। আৰু আজি আমি এটা বিশেষ কাৰ্যসূচী আমি হাতত লৈছিলোঁ। আমি 100ৰো অধিক গছ ৰোপণ কৰা, বিহপুৰীয়া সমষ্টিৰ বিভিন্ন ঠাইত আমি 100ৰো অধিক গছ ৰোপণ কৰা এটি কাৰ্যসূচী হাতত লৈছিলোঁ। আৰু ইতিমধ্যে আমাৰ 25জনীয়া এটি দল সেই কাৰ্যসূচীলৈ ওলাই গৈছে। আৰু বিহপুৰীয়া সমষ্টিৰ বিভিন্ন অঞ্চলত আজি 100ৰো অধিক গছ ৰোপণ কৰিব, যাতে আমাৰ পৰিৱেশটো এক সুন্দৰ হৈ থাকে, জলবায়ু প্ৰদূষিত নহয়, তাৰ ওপৰত আমি গুৰুত্ব দিছোঁ। যিহেতু আজিৰ পৰা কিছুদিনৰ আগলৈকে কৰোণা মহামাৰীয়ে আমাক এটা বিধ্বস্ত কৰি থৈ গৈছে। আৰু কৰোণা মহামাৰীৰ সময়ত আমি দেখিছিলোঁ যে অক্সিজেনৰ অভাৱ হৈছিলে, বিভিন্ন অসুবিধা হৈছিলে। যাতে আগন্তুক দিনত আমাৰ ভৱিষ্যত প্ৰজন্মই সেই অসুবিধাসমূহৰ সন্মুখীন নহওক তাৰ প্ৰতি লক্ষ্য ৰাখি অসম ছাত্ৰ পৰিষদ বিহপুৰীয়া সমষ্টিৰ তৰফৰ পৰা বিভিন্ন কাৰ্যসূচী হাতত লোৱা হৈছে। আৰু ভৱিষ্যতেও এনে কাৰ্যসূচী হাতত লোৱা হ'ব তাকে জনালোঁ। জয়টো অসম ছাত্ৰ পৰিষদ, জয়টো অসম ছাত্ৰ পৰিষদ, জয় আই অসম। ধন্যবাদ।